Lihat ah. Mana lagu? Eh, kalau kadim? Iya. Namaskar bondhu bandhobi sokol teenagers all in one loi apunako ako swagatam janaisu aji moi etam notun bostu eta kham thumbnail sai apunake gome paise moi bostu tu kinu bostu kham hetu hoise aji moi leta jeni polu boli phala koi ei polu tu aji keneke bonai apunako moi dekhuam moi keneke bonai khau hetu apunako dekhuam jodi apunako abar jodi khau khau lage leta jeti hole apunake bazar ba kini ani phalo khau pare aru notu jodi na pai bazar amar eta harota bostu tu dekha na jao bazar moi julia janor jaunta tita kini loi aisilo এটা 3 টকাকে সাউ বস্তু তো মই দেখুৱাই আছো মই আজি বনাম খাম আপোনাক দেখুৱাম কেনে খাই সেই বস্তু তো মই দেখাই আছো এইটো হে বস্তু তো এইটা দেখাইছ নে বৰ হে বস্তু কিটা আছে এইটা এয়া হৈছে এই পলু যেটো আমাৰ হেৰি বনাই নহয় এই মুগা সুগা যে বনাই মুগা পাত পলু এবিলাক যে বনাই আৰু এটো ইংলিছ মিডিয়ামৰ চলিলে কোকন বুলি ফলে কয় এটো ভিতৰত আছে হে লেটা তো পলু তো পৰা মই দেখাই দিছোঁ নে ধুনিয়াকে এটো আছে না ভিতৰত কেনেকুৱা আছে এনেকৈ লৰাই চাম লাগিব খানো আৰু লৰাই চাই এনেকুৱা এটা শব্দ এটা লাগে কিটি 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 শব্দ এটা লাগে এটা শব্দটো যেতিয়া নেকি আছে তাৰমানে ভিতৰত বস্তু মানে পুৰা ধুনীয়াকৈ আছে এটো আৰু এই বস্তুটো পলুটো ওলাবৰ কাৰণে এপাত অষ্টেবাৰ যে কেঞ্চি কেচি পাত লাগে তাৰমানে কেচি নহ'লে মানে বেলেগ কি ইয়াৰ উপায় নাই আৰু এতিয়া আমি পলুকেইটা কাটিম পলুকেইটা কাটি প্ৰথমত কৈ দেখাই আছো এইটো পলুত দেখাই দিওঁ ধুনীয়াকৈ কেনেকুৱা কাটিব লাগে চাবি আৰু পলুটো যাতে কাটা নাযায় পুৰা পলুটো কাটিব লাগে নহয় এনেকুৱা কাটি উঠাৰ পাছত মোৰ ইমান এক্সপাৰ্ট নহয় বাৰু সেইকাৰণে মই ভালদৰে হোৱা নাই কাটাত কাটি উঠাৰ পাছত এয়া ফালি দিলি এনেকৈ ফালি দিলোঁ এইটো বহুত দিন লাগো দেখোন এনেকুৱা এটা এটা বোলে ওলালি এইটো চাই যদি চোন জিন্দা আছে এইটো এই লৰি আছে চোন দেখাই দিছোঁ নহয় এইটো পলুটো এইটো জিন্দা আছে ইয়াত লৰি আছে অলপ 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 লৰি আছে মোৰ হাতত হাতত কুটকুটাই দি আছে মানে হাতত এইটো পলুটো দেখাই দিছোঁ আৰু এতিয়া আমি কেনেকৈ গোটেইকেইটা আমি এটা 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 এটাকৈ কাটিম কাটি কাটি প্ৰথমতে এনেকুৱা কাণত লৰাই চাম যদি বোলে ধুনীয়াকৈ লৰি আছে তেতিয়াহ'লে আমি কাটিম এটা এটা কাটি মানে কি আৰু ইয়াৰ ছালটো গুচাই দিম আৰু এইটোকে এই কোকোন নে কি বুলি যে কয় এইটোৱে সেইটো তাৰপাছত এইটো আমাৰ হৈ গ'ল নেক্সটটো আৰু আচৰিত কথা হৈছে কি এইকেইটা যদি আমি আৰু যদি বেছিদিন যদি থৈ দিওঁ এইকেইটা আমাৰ ইয়াৰ পৰা পখিলা হৈ যায় এইটো জিন্দা আছে এতিয়া আমি এটা কাম কৰিম ইয়াৰ পৰা গোটেইকেইটা কাটি কাটি ফেলে ওলাম কাটি কাটি ফেলে গোটেইকেইটা আমি কাঁহীত থ'ম থৈ ফেলে উঠি ফেলে বনাই ফেলে আকৌ দেখাই আছোঁ প্ৰথমে কাটিম কাটিলে থৈ দিম আকৌ ভালদৰে দেখাই আছোঁ চাই থাকক এৰুৱা ষ্টাইলটো এইটো আৰু এইবিলাক যে দেখা পাইছে নহয়নে এইবিলাকে হৈছে আমি ইউজ কৰা আগতে মাহঁতে যে ইউজ কৰে কাপোৰত পাত মগু পাত পাত মগু মানে পাত মুগা এইবিলাক এইবিলাক পাত মুগাবিলাক আৰু এইটো যে বস্তু কিছুমানে বহু কয় কি এইবিলাক বস্তু ঘৃণা কৰা বোলে এনেকুৱা এনেকুৱা লেতেৰা লেতেৰি এই পলু খায় কিবা খায় কিন্তু পলু চাহ যদি একো বেয়া বস্তু এটাও নাখায় পলু কি খায় খালী গাছৰ পাতে খায় হয়নে নহয় তাতকেতো মানুহবিলাক আৰু বেয়া বস্তু খাই আছে পলু কিনো কৰে গাছৰ পাতে খায় কিন্তু এটা বস্তু মই বুজি পোৱা নাই দুটামান ৰঙা দুটামান বগা হয়নে এইটো কি মুগা মানে এইটো নেকি মুগা নেকি এইটো কোনোবাই যদি জানে কমেণ্ট কৰি দিলে এইটো মুগাৰ মুগাৰ সূতা নেকি এইটো নে এইটো পাটৰ সূতা সেই বস্তুটোৱে মই বুজি পোৱা নাই আৰু কাটা ষ্টাইলটো মই দেখাই আছোঁ এই যিটো নেকি আছে প্ৰথমতে ইয়াৰ এই ৰহ দেখাই আছোঁ ভালদৰে এই যিখিনি নেকি সূতাটো সূতাটো প্ৰথমে ধুনীয়াকৈ এৰাই ল'ব লাগে এৰাই পেলাই সূতাটো এইটো হ'ল সূতাখিনি সূতাখিনি এৰিল নহয়নে তাৰপাছত এইটো ভিতৰত ছালৰ নিচিনা আছে এই বস্তুটো কেচি দি এনেকৈ ধুনীয়াকৈ কাটোতে সাৱধান মানে মোৰ বহুতৰ কি কৈছে গলকাটা গৈছে মানে এনেকুৱা কাটোতে কাটোতে এইবিলাক আছে বহুত গলকাটা যাৱা সেইবিলাক গলকাটা যাৱা আছে থৈ দিলোঁ আকৌ ইয়াতে তাৰপিছত বস্তু যেতিয়া এনেকৈ দিব তেতিয়া এইটো পলুটো এইটো আহি গ'ল চেম প্ৰচিডিয়ৰ আকৌ এইখিনি গুচাই লৈ ল'ব লাগে পূৰা ধুনীয়াকৈ গুচাই লৈ ফালে তাৰপাছত আকৌ এইটো কাটিলেই হ'ল আৰু আৰু এটা ডাঙৰ এটা বস্তু হৈছে কি ইয়াৰ পৰা কি হৈ যায় পখিলা হৈ যায় পখিলা ইয়াৰ পৰা হয় মানে পখিলাবিলাক যে হয় এইটো হ'ল কাটা ষ্টাইলটো ধুনীয়াকৈ কাটি ল'লোঁ এইটো বোলেয়া এইটো পলুটো থৈ আছোঁ এতিয়া জমা কৰোঁ আৰু কোনোবা এইটো জানে যদি কৈ দিব এইটো মুগা নেকি নে এইটো পাটৰ নে কোনটো পাত কি মুগা এইটো কৈ দিবচোন আপোনালোকে এবাৰ
বা যদি জানে চাই থাকক দে ভাজি মারো পাছত খাম এয়া তো রেডি না এয়া রেডি হৈ গল এটা রেডি হওয়ার পাছত প্রথম কাম কইছে প্রথমে 10 মিনিটৰ কাৰণে বয়ল প্রথমে 10 মিনিটৰ কাৰণে আমি এটা বয়ল কৰিম বয়লৰ কাৰণে ইয়া ধুনিয়াকে পানী লৈ লৈছো তাৰ পাছত আমি এটা গেছটো জ্বলাই মানে 10 মিনিটৰ কাৰণে বয়ল কৰিব লাগে আৰু বয়ল কৰাৰ কিছু ষ্টাইল আছে ইয়াতে মানে অকলে বয়ল কৰিলে নহব বয়ল কৰাৰ কিছু ষ্টাইল আছে নহলে বয়ল কৰাৰ পাছত আকৌ টেমত ভাজিব লাগে ভাজার বয়ল কৰি উঠাৰ পাছত এটা প্ৰসিডিউৰ আছে সেইটো প্ৰসিডিউৰটো মই দেখাই আছো কেনে কাৰণে কি কৰে পানীটো মানে অলপ ঠিকে আছে এতিয়া ইয়াতে আমি ধুনিয়াকে এখিনি গোটেইকেইটা দি দিছো বস্তুৰ পাছতে বয়ল হৈ ল হৈছে ধুনীয়াকে এটা বয়ল হ'ব এতিয়া দেখা পাইছে লৰি আছে দুটা মানে এটা মৰা বস্তু ইলান কাম মৰবো আৰু এতিয়া লাহে লাহে বয়ল হোৱাৰ পাছত ইয়াৰ ধুনীয়াকে উতলি আছে আৰু এটা বস্তু দেখাই আছো এই মাজতে এইকেইটা কোলা কোলা কিবা দেখা পাইছে এইকেইটা কোলা কোলা সৰু সৰু এইকেইটা যে ভঙি আছে এইকেইটা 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 আছে দুটামান পলু দুটামান অলপ পখিলা হওঁ হৈছিল সেইকেইটা মানে গংগীটো ছিঙি ছিঙি গৈছিল ইয়াতে সেইটো বস্তু মই দেখালোঁ মানে আৰু ধুনীয়াকৈ অলপ বইল হৈ লওক বেছি অলপ বইল হৈ লৈ ধুনীয়াকৈ ভাজিব কাৰণে বহুত ধুনীয়া হয় আৰু ডাঙৰ ডাঙৰ হৈ আছে লাহে লাহে পুলে পানী সোমাই গৈছে পানীটো শুই শুই লৈ আছে দেখাই আছোঁ নেক্সট প্ৰচিডিউৰ খাইও দেখাম কি মজা ফাইনেলি বইল মানে ৰেডি হৈ গৈছে আৰু ধুনীয়াকৈ বইল হৈ গ'ল মই 10 মিনিট কৰা নাই প্ৰায় 8 মিনিট 7 মিনিট মান বইল কৰিছোঁ বইল কৰি উঠাৰ পাছত এইখিনি কি কৰিম আমি ধুনীয়াকৈ আমি এই প্লেটখনত ধুনীয়াকৈ প্ৰথমতে পানীটো গুচাই পেলাই ইয়াতে থৈ লওঁ ধুনীয়াকৈ বইল বইল কৰাৰ পাছত পানীখিনি ধুনীয়াকৈ কাঢ়ি ল'লোঁ মানে গুচাই ল'লোঁ পানীখিনি এতিয়া যদি আপোনালোকে এনেকৈ যদি লাচাই চাই মানে একদম পূৰা লেহেৰা লেহেৰা পাব মানে অলপ ফুলুক দুলুক পাব মানে ইয়াৰ ভিতৰত কাৰণ ইয়াত পানী সোমাই আছে গতিকে ইয়াৰ ভিতৰত পানীখিনি গুচাবৰ কাৰণে আমি অলপ আটাৰ নিচিনা কৰিব লাগে এই বস্তুটো মানে যাতে ইয়াতে থকা পানীবিলাক যাতে গুচি যায় অলপ আটি আটি দিব লাগে বহুত বেছি আটাইলেও বেয়া ওলাই যাব চব কাৰণ তেতিয়া এখন আমি ধুই লওঁ ধুই লৈ ফালে এতিয়া ৰেডি কৰোঁ আৰু ধুনীয়াকে এয়া চলি লৈ আছে মাকে খাবি নে নাখা আজি লেটা খাবা লাগবো বহুত ভাল এইটো আমাৰ চলি আমাৰ মিনতি এই মিনতি চাওঁ এইফালে এই মিনতি মিনতি এই মিনতি চলিৰ কিমান কাপোৰ বাপ বাপ বাচোন এইবিলাক হ'ল চলিৰ কাপোৰ আৰু চলিৰ কাপোৰতকৈ চবতকৈ ডাঙৰ বস্তু হৈছে এই কাপোৰ এইখন বিৰাট দৰকাৰী বস্তু এইখন এয়া হ'ল চলিৰ কাপোৰ কিমান মেলি দিবি কিমান ধুবি কিমান কিনবি আৰু ইয়াৰ মোজা চোজা নাৰিকলৰ তেল এয়া মাক আকৌ এবাৰ দেখাই দিছোঁ এয়া পূৰা একদম নন ষ্টিকি পেন গৰম কৰি লৈছোঁ আৰু ইয়াত পূৰা বিশুদ্ধ সৰিয়হৰ তেল এইখিনিৰ কাৰণে এইখিনি তেল দিলে যথেষ্ট এতিয়া তেলটো অলপ গৰম হওক তেলটো গৰম হোৱাৰ লগে ধুনীয়া চাৰিওফালে লগাই লৈছোঁ তেলটো তেলটো গৰম হোৱাৰ পাছত আমি এইখিনি ভাজি দিম আমাৰ যিখিনি নেকি আছে আমাৰ লেটাটো পলুটো এইটো ধুনীয়াকৈ মই ভাজি দিম আৰু যিটো নেকি একদম মানে এতিয়াৰ পৰা লালটি পানীটো পৰি আছে দেখাই আছোঁ পাছৰখিনি আৰু দেখাম বহুত বস্তু আৰু দেখাব লগা আছে দেখাই আছোঁ চাই থাকক এতিয়া এইখিনি আমি তেলত ভাজিম কিন্তু তেলত ভাজোঁতে এটা বস্তু সাৱধান মানে যিহেতু ইয়াৰ ইয়াৰ ভিতৰত কি সোমাই আছে গৰম পানীটো সোমাই আছে সোমাই থকা যেতিয়া তেলত দিম মানে গাই পাই ছিটকে এইখিনি থাপলাপ টুপলুপ ছিটকে গতিকে সেই ছিটকাৰ পৰা অলপ সাৱধান মানে মানে ইয়াৰ ভিতৰত থকা পানীখিনি গোটেই ছিটকে তেলত পৰা লয় গৰম পানী সেইকাৰণে আমি পৰাপক্ষত আমি একেলগে দিম এইয়া এই ছিটকি আছে চাই দি দিম এই তামাম ছিটকিছে এনে ভিতৰত কমাই দিব লাগে এই কুটি পলা তাৰ বিস্ফোৰিত খাদ্য বনাইছো দূৰৰ পৰা দেখাব লগা হৈছে উপায় নাই তামাম ফুটছিল আপোনাক যোনটো ওচৰত যাবই পৰা নাই ওচৰত যাবই পৰা নাই বেয়া ফুটি আছে বোলে কিজনীয়ে পানী দিলে থাপা কুকুৰ মাৰি আছে একদম মুখৰ উপৰি ওচৰতে চকু মুখে পৰিলে গেল গোটেইখিনি এই দেখাই আছো বেয়া অৱস্থা পানীটো বেয়া মানে বনাওঁতে ৰিস্কিও আছে
finally usor ayo pada hol, aru dekhay besi ya ki hoya sese dunia ke, kizi ya sese olahol hijau, niata media dim, mana kuat unu jaya nimo, kita kuat unu jaya mikir dim nimo dim dunia ke, bol besi nimo kiat rokan ay olahman, ta tapat ya sese ami, aru beda kalau ya aku dia rokan ay, itu kali ini khusus raw khawa lagi aru nanti, dunia ke dia bahasi dong. Kalau bahasa lagu lagu deh, nanti dia mesti kuluk kalak kayak apa bahasa lagi nanti ya. Kini mau jitu nih kayak aku ini asli lo, kalau pohon itu hadir mulai itu iman izin ohoy. Ada tak mesti deh kayak so? Eh pukalo deh kayak so itu sih. Ya pasor deh kamu deh kalau kita esa, itu deh kasur itu deh kasur. Eh aja deh kamu sih ya puki dah oleh mana ya paki, ya puki dah oleh ya paki. Itu ya kalau ohom pasor deh kamu kenapa ya? Besi omel hasban oke mana 10 menit mana bahas dia hobo. Tapi lo komplit bonai aso karena jadi itu lo tel tuh sikka sikka kuri aso gak. Saya dah kalau pasok bahas dia lakukan last training finishing juga kan. Si, mana bos tuh kizi aso apa mana plate slip pernah nih kan khodai tuh dia aso. No hair gua ag motor. Ya tuh tahun mau kiri suwe ya noloing gua pat. Tahun noloing gua pat ya mau dunia mana noloing gua pat dunia kan pernah disuwe teh. Noloing gua pat itu lo kuat tuh mana bohut besi bahal gua. Itu mulis style. Jadi aku nonton di belia pada istilahnya murister mana dua tahun nolong himbauan pernah dili. Dunia pun dua tahun ya, jadi hal bus tuh kayak dagangan di sana lagi. Mana pun bicara bus tuh. Nolong himbauan kita kalau khasa tau, saya tahu bagi ini. Isu. Eya wisya kati tua dunia ada. Hulu hulu ke dunia kati tua dia se. Usut eya zolokia. Eya kola nimo. Itu dorkari bus tuh. Aduh EPS nemu. Dunia ke Allah man bisipis dangon bisne hulu nemu. Ia dhonia, ia rutaman badam, haza badam rutaman, aru, itu aja aja main khaydo to, pordan khaydo to, itu aja amar leta, polu tu jitu nih khawa mi leta, itu aja leta amar pordan khaydo itu, polu tu kham, aru logot asa ia jodiu apalo kalau confuse aja bos tu kiki buli falai, bad beli aku noh lalsa itu, lalsa dunia kan bonaisu, mau ilak nai, non alcoholic. Dunia itu lal sahur lakukan kami aja bos tu dunia ke kham. Aru ya dekha macam ya, noreng orang pat ya teh ase. Aru ya huru huru kia se ya, kesap mana jitu ni bahasa pi as tu ya teh ase. Itu kami bos tu start kori. Pertama tu khai sama kena kalah kan? Bos tu tu khai asu bos tu tu, lihat tu. Kiu muda. Aku lagi mau huru huru kasih lo. Ayo muda. Ada. Lo mana nemu sepele sih ya teh? Nemu kor? Ayo lo jual kia? Oti moza, bid da oti moza. Eh bid, tamam dunia. Ayo dah kau, aduh. Ayo dah kaya semua mata ini juga lah, cuma memang jadi. Kalau ni bukan lokal isu itu, kalau ni bukan nyemol lah upot sepi isu dunia ke. Itu lah dunia. Kalau kalau ni muk, itu. Moza, kira tak? Kira moza. Dulu kia, ada. Badam, dunia. Aku lihat tak satu badi dulu saat nunggu kata kamu uti dunia uti dunia lihat apa dari kimoza bab bab itu uti dunia lihat tamam. Tak ini mahu aku lihat dunia ke? Aku tu di bumi sana tu di pau. Aku belak belak kepada resipi apa mahu dekam? Mana ini mahu kamera tak kira lepas itu, urah hundred kham moza ke kamar dunia ke? Itu bodoh dunia. Apa mahu korak anak? Khai sah. Karena letai, boleh dia ekor bayar pun tak kahli gosor pat khai. Ini juga bayar pun tak khai. Mana gosor pat dia khai kahli? Kau tanya itu bosku ekor apa kali bosku naik vitamin jutu bosku dunia ke anak? Korak moza jenis ke monalot jenis ke apa mahu bawa naik korak? Dunia ke bahasa kau, mana itu
উপকার পাব আৰু মজা বস্তু ধুনিয়া বস্তু আৰু হেকত মোৰ চেনেলটো আপোনালোকে পাইলে শেয়াৰ সাবস্ক্রাইব আৰু লাইক কমেন্ট আৰু বেছিকৈ কমেন্ট কৰিবছন কমেন্ট কমেন্ট কৰা নাই বহুত দিন বহুত ভাল লাগা নাই কমেন্ট কৰিব কটিকে সাইড হেক মোৰ চেনেলটো ধন্যবাদ ভিডিওটো কৰি ভালে অলৰেডি শেয়াৰ জল কিন্তু মানে কি হল আৰু এটা কাস্টমাৰ বাঢ়িল মানে উপায় নাই একদম ফোন কৰি কৰি উপায় নাই ফোন কৰি আছে খাব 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 বুলি ভালে লৈ আহিলো কাস্টমাৰটো আৰু এটা মানে লেটার কাস্টমার আৰু এটা দেখাই আছো এইটো লেটার কাস্টমার হাই কেন কোৱা হৈছে বেয়া ধুনিয়া টেস্টি নাম ধুনিয়া বনাইছ আৰু বহুত দিনৰ মত আজি সেকেন্ড টাইম খাই আছো বহুত ধুনিয়া লাগিছে বনাইটো বনোৱাটো ভাল হৈছে আৰু ইমান দূৰৰ পৰা তুমি কালেকচন কৰি লৈ আহিছা বস্তুটো এটো কাৰণে বেছি ভাল লাগিছে মোৰ মানুহ কোৱা আছে আৰু এটা তাকৰা আছে একদম মজা লাগিছে জলকীয়াটো ধুনিয়াকে লৈ আহিছা কেঁচা জলকীয়াটো নৰসিংহৰ পাতৰ লগত ধুনীয়াও আছে নেমু লৈ আহিছা তুমি সুন্দৰ কৰি মজা লাগিছে আৰু দে দে দে